호시열 호시열 빈다빈 호시열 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 빈다빈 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 아마 라비 많이 봐야 라기 봐 아마 라비 많이 봐야 라기 봐 많이 봐야 라기 봐 많이 봐야 라기 봐 아마 라비 많이 봐야 라기 봐 많이 봐야 라기 봐 많이 봐야 라기 봐 빈다빈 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 아마 라비 많이 봐야 라기 봐 아마 라비 많이 봐야 라기 봐 너희나 무디 고백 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 너희나 무디 고백 고백 হুশিয়ার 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 আজি গুৱাহাটীত গৈ তেখেতলোকে আমাৰ চৰকাৰে এখন ভাল এটা অনুষ্ঠান পাতিছে আমি ভাল পাইছোঁ আমাৰ অসমীয়াৰ জাতীয় কৃষ্টি বিহু ৰাষ্ট্ৰীয় পৰ্যায়লৈ তেওঁলোকে নিব বিচাৰিছে আমি সুখী হৈছোঁ বহুত ভাল পাইছোঁ এইটো এটা ভাল কাম হাতত লৈছে কিন্তু আমাৰ এই দুখীয়া জনসাধাৰণক কি তেওঁলোকে কি দৃষ্টিয়ে চাইছে আমাক মাহিয়াই দৃষ্টিয়ে চাইছে আমি দুখীয়া মহিলাসকলে ৰন্ধনকৰ্মী কৰে কোনসকলে যিসকলৰ একো নাই একো এটা ব্যৱস্থা নাই সেইসকলে চলিব মেলিব নোৱাৰি বিদ্যালয়ত ৰন্ধনকৰ্মী কৰি আছে তেখেতলোকৰ কাৰোবাৰ ঘৰ পতি নাই কাৰোবাৰ ঘৰ মানে কি বুলি কয় খেতি পথাৰ নাই তেনেকুৱাসকলে কৈ আছে আজি চাওকচোন এগৰাকী বিধৱা মহিলাই ল'ৰা ছোৱালীকে কি খোৱাব আজি বিহু দিনাখন বজাৰ কৰিম বুলি তেখেতলোকে ভাবি আছিলে যে বিহুত কিবা এটা পাম ল'ৰা ছোৱালীক বিহু দিনা কিবা এটা দিম আজি তেওঁলোকে কি দৃষ্টিয়ে চাইছে কাৰোবাক এনেকুৱা বিহু হাততালি মাৰিছে আৰু কাৰোবাক মানে হেৰিয়া কি বুলি কয় বেয়া চকুৰে চাইছে এইটো কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ প্ৰত্যেকবাৰে এই ৰন্ধনকৰ্মীসকলক তেওঁলোকে কিয় বহিষ্কাৰ কৰি থৈ আহিছে কিহৰ ইমান বেয়া দৃষ্টিয়ে চাইছে আমি তেওঁলোককতো একো হেৰি কৰা নাই ইমান ল'ৰা ছোৱালীক আমি ৰান্ধি বাঢ়ি খুৱাইছোঁ আমাৰ জানো এখন ঘৰ নাই আমাৰ কি সন্তান সন্ততিয়ে পঢ়িব মেলিব নালাগে আমাৰ নিৰ্দিষ্ট সময়ত আমি কিবা এটা পাৰিতোষিক পাব নালাগে আমি তেওঁলোকক ধাৰ বিচৰা নাই আমি আমাৰ প্ৰাপ্য বিচাৰিছোঁ আমাৰ পাৰিতোষিক বিচাৰিছোঁ তেওঁলোকে কাম নকৰা অৰুণোদয় আঁচনিসকলক তেওঁলোকে ঘৰত বহুৱাই বহুৱাই তেওঁলোকে পইচা প্ৰত্যেক মাহে 10 তাৰিখে 12 তাৰিখে একদম নিৰ্দিষ্ট সময়ত তেওঁলোকে যোগান ধৰিব পাৰিছে যিসকলক কাম কৰোৱাই থৈছে তেওঁলোকে সেইসকলক লেবাৰ হয় নহয় সেইসকলক তেওঁলোকে দিন মজুৰিটো দিব লাগেনে নালাগে তেতিয়াহ'লে আমাৰ ৰাজ্য চৰকাৰ অসম চৰকাৰ দায়ী হয়নে নহয় এই মহিলাসকল যদি কিবা এটা হয় তেতিয়া জগৰীয়া কোন হ'ব আমাৰ চৰকাৰখনে জগৰীয়া হ'ব গতিকে মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সোঁৱৰাই দিছোঁ তেখেতক মই অনুৰোধ জনাইছোঁ এই কথাখিনি যাতে ৰন্ধনকৰ্মীসকলৰ কথাখিনি যাতে তেওঁলোকে মনোযোগ দিয়ে আৰু সকলোৱে সুখী হোৱাকৈ এটা ভাল নিৰ্দিষ্ট কাম হাতত লয় বুলি আৰু আমাক কিবা এটা উপযুক্ত দিয়ে বুলি আমি ভাবিছোঁ গতিকে এইটো কৰিলে আমি ভাল হ'ম আৰু লগতে চাওক আজি বিহুৰ দিনাখন আমি ওলাই আহিব নালাগে কিন্তু আজি ওলাই আহিবলগীয়া হ'ল কিয় আমি কালি ৰাতি এনে কি বাৰ আছিলে নাম সিদিনা আমাৰ শিক্ষামন্ত্ৰীক লগ কৰোঁতে তেখেতে কৈছিলে যে 13 তাৰিখ গধূলি 14 তাৰিখৰ ভিতৰত তোমালোকৰ সকলোখিনি দিম তাৰ আগত আমাক তেওঁ বাৰে বাৰে আমাক প্ৰতিশ্ৰুতি তেখেতে ভংগ কৰিছে শিক্ষামন্ত্ৰীয়ে কিয় কৰিছে কান্দুলি মাছ নি লুটি বাগৰ কৰি থাকে মানুহে যিকোনো এটা কথা ক'ব লাগে দুখীয়া মানুহক কেতিয়াও আশা দি আশা ভংগ কৰিব নালাগে তেখেতে কৈছিলে যে 6 তাৰিখৰ ভিতৰত তোমালোকৰ যিখিনি বকীয়া ধন আমাক চাওক 1500 টকা পইচা দিয়ে তাৰো 500 কাটি পিনে থৈছে কি বিহু পাতিবলৈ থৈছিলে নেকি বিহু পাতিবলৈ থৈছিলে সেই 500 কাঢ়ি থ'লে আজিলৈকে আমি এতিয়া খুব কমেও 9,500 টকা দৰমহা হেৰি বকেয়া ধন পাওঁ কিন্তু এই মাহৰ যোৱা মাহৰ আমি দৰমহা কথাটো কোৱাই নাই তেখেতলোকে এই বিহু সময়ত আমাক কিয় ইমান শাস্তি দিছে কষ্ট দিছে মনো কষ্ট দিছে ল'ৰা ছোৱালীবোৰ হাহাকাৰ লাগিছে প্ৰত্যেকৰ ঘৰত আমাৰ যদি আজি চৌখা জ্বলিলেহেঁতেন আমি ইয়ালৈ কেতিয়াও ওলাই নাহোঁ ল'ৰা ছোৱালীক সিজাই পকাই ৰন্ধাই বঢ়াই খোৱালোহেঁতেন হে সেই কথাটো সকলোৱে চিন্তা কৰি চাওক আমি সঁচা কথা কৈছোঁ নে মিছা কথা কৈছোঁ এনেকৈ ইমান আমাক মনো কষ্ট দিব নালাগে আৰু আশা দি আশা কেতিয়াও ভংগ কৰিব নালাগে 4 মাহ ধৰি আমাৰ ৰান্ধনীসকলে দৰমহাটো পোৱা নাই সামান্য এটা 1500 টকা মাননি দিয়ে দৰমহাত নাহে দৰমহাত নাহে তেওঁলোকে 1500 টকাটো নাই দিয়া তেওঁলোকে 100 কোটি টকাতকৈ অধিক তেওঁলোকে কি কৰিছে বিহু পাতিছে আমি বেয়া পোৱা নাই বিহু পাতিছে
কিন্তু তেওঁলোকে আমাৰ ৰান্ধনীসকলৰ পয়সাটো কিয় মুকলি কৰি দিয়া নাই। আজি 6 মাৰ্চৰ দিনা শিক্ষামন্ত্ৰী মহোদয়ক আমি লগ কৰিছিলোঁ আন্দোলন কৰি গৈ, তেতিয়া শিক্ষামন্ত্ৰীয়ে কৈছিলে যে দুই এদিনতে আপোনালোকৰ দৰমহাখিনি দিব, কিন্তু আজিলৈকে আমাক দৰমহাটো নিদিলে। আজি বিহু, আপোনালোকে বিহু দিনা ৰান্ধনীসকলৰ ঘৰ চলিবলৈ নোৱাৰে, তেওঁলোকে পিঠা পুৰা নাই, আজি ৰাস্তাত ওলাই আহিবলগীয়া হৈছে। হাজাৰ হাজাৰ ৰান্ধনীয়ে প্ৰতিবাদ কৰোঁ, ৰাস্তাত ওলাওঁ বুলি ওলাই আহিব লৈছে, কিন্তু তাৰ জগৰীয়া মুখ্যমন্ত্ৰী আমাৰ কংখমামা হ'ব। কংখমামা আচলতে লাজ নাই বুলি ক'ব লাগিব। তেওঁলোকে অৰুণোদয় ঘৰত বহি থকা ৰান্ধনী ৰান্ধনী যিবিলাকে স্কুলত কাম কৰি আছে তেওঁলোকৰ দৰমহা নাপায়, তেওঁলোকে সামান্য মাননীটো নাপায়, কিন্তু ঘৰত বহি থকা মহিলাসকলে 1400 টকা পাইছে। তাত আমাৰ ক'বলগীয়া নাই, কিন্তু এই চৰকাৰখন আচলতে মিছলীয়া চৰকাৰ বুলি ক'ব লাগিব। তেওঁলোকে এতিয়া বিহু নাচনীবিলাকক 15,000 কি 14,000 যি মন যায় তাকে বকি আছে, 25,000লৈকে বকিছে প্ৰথম 1400সকলে, তাৰপিছত এতিয়া 25,000 কৈছে। কিন্তু আচল কথা হৈছে ৰান্ধনীসকলক, দুখীয়া ৰান্ধনীসকলক আপুনি 1500 টকাটো দি লওক, দি লওক। আজি 4-5 মাহে আপুনি দৰমহাটো দিয়া নাই, 100 কোটি টকাটো আচলতে আমাৰ ঘৰতে লাগিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে বিহু প্ৰগ্ৰেমৰ পইচাখিনি যে খৰচ কৰিছে 100 কোটি টকাটো, সেইটো ৰান্ধনীসকলৰ পইচা, যিবিলাক দৰমহা সেইখিনিয়ে মানে তাত খৰচ কৰিছে গোটেই আমাৰ অনুভৱ হৈছে। আজি বিহু দিনা আমি ওলাই আহিব লগা হৈছে ৰাজপথত, তেনেকৈ আমাৰ অহা 24 তাৰিখে আমাৰ আমি দিল্লীত প্ৰতিবাদ কৰিম। অহা 24 তাৰিখে 24 তাৰিখৰ পৰা প্ৰত্যেকজন DC অফিচত DC আমি লগ কৰিম, আমাৰ আন্দোলনৰ কাৰ্যসূচী চলিব। আৰু আমি কেতিয়া এইটো মাহৰ ভিতৰত আমি জনতা ভৱনত বহি দিম, আৰু তাৰ জগৰীয়া হ'ব শিক্ষামন্ত্ৰী মহোদয় আৰু মুখ্যমন্ত্ৰী মহোদয়। আমি স্পষ্টকৈ কৈ দিছোঁ, আজি বিহুৰ দিনা ৰাস্তাত ওলাই আহিবলগীয়া হৈছে, ৰান্ধনী ঘৰত জুই জ্বলা নাই, কিন্তু তাৰ জগৰীয়া হৈছে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া।